দিছ ইজ মি মাধুৰ্য এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। অন্য এটা নতুন ফ্ৰেছ ভিডিঅ'লৈ তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ইতিমধ্যে তোমালোকে ভিডিঅ'টো থাম্বনেইলখন দেখি গম পাইছাই হয় আজি ভিডিঅ'টোৰ টপিকটো কি হ'ব। ফাইনেলি আজি ভেকচিন ল'বলৈ গৈ আছোঁ আৰু তোমালোককো কৈছে যে তোমালোকৰ পৰাপক্ষত ভেকচিনটো লৈ লোৱা, যিহেতু অসম চৰকাৰে আজিৰ পৰা প্ৰায় ডেইলি 3 লাখকৈ ভেকচিন দিব বুলি কৈছে। আৰু তোমালোকে এই ভেকচিন শ্লটটো একচুৱেলি কেনেকৈ পাবা, যিহেতু বহুতেই টাইম টু টাইম নাপায়, চ' মই তোমালোকক কৈ দিম তোমালোকে কেনেকৈ পাবা। চ' নিজৰ যি প্লেচ হয় তাতে পাবা। তুমি অনলাইন যোগেদিও বহুতে পায়, বহুতে অফলাইন যোগেদিও পায়। চ' তোমালোকে লৈ ল'বা। আৰু এয়া তোমালোকে চোৱা, মই বেক চাইডে তোমালোকক দেখাইছোঁ, মৰ্ণিং মৰ্ণিঙে গৈছোঁ পাছফালে যিটো বিউটিফুল নেচাৰটো, চ' পথাৰৰ মাজেদি এইটো টাইম। আৰু ফাইনেলি পাই গ'লোঁহি ইয়াত, জাষ্ট নামটো এণ্টি কৰালোঁ। এতিয়া অলপ পাছতে ইয়াতে ভেকচিন দিয়া হ'ব। আৰু এয়া ৰেপিড এণ্টিজেন টেষ্ট কৰি ইয়াত বহি আছোঁ আৰু অলপ পাছতে ইয়াত ভেকচিন দিয়া হ'ব। আৰু মই তোমালোকক কওঁ যে তোমালোকে যি ভেকচিন শ্লটটো পাবলৈ তোমালোকে টেলিগ্ৰাম ইউজ কৰিব লাগিব। ডিছক্ৰিপশ্যনত মই এটা লিংক দি দিম, তাত ক্লিক কৰি তোমালোকৰ ডিষ্ট্ৰিক্ট ৱাইজ তোমালোকে ছিলেক্ট কৰি থ'বা, যাতে তোমালোকে সেই ডিষ্ট্ৰিক্টত যেতিয়া ভেকচিন শ্লট আহে তেতিয়া তোমালোকে পাই যাব। আৰু এইটো বস্তু মেইনলি আবেলি 4টা বজাৰ পৰা পাবা। আৰু ইয়াতে মই এই বাইদেউগৰাকীয়ে লোৱাৰ পাছতে মই ভেকচিন ল'ব লাগিব। চ' ভেকচিন ল'বলৈ একচুৱেলি লগত কোনো অহা নাই কাৰণে অকলে এনেকৈ দেখাব নোৱাৰি। ফাইনেলি এতিয়া ভেকচিন লৈ আহিলোঁ আৰু আপোনালোককো কওঁ ভেকচিন পৰাপক্ষত ল'ব। আৰু ভেকচিনৰ একচুৱেলি শ্লট পাবলৈ কি কৰিব লাগিব, ডেছক্ৰিপশ্যনত মই এটা লিংক দিয়া আছে, সেই লিংকটোত জাষ্ট ক্লিক কৰিব। যিহেতু টেলিগ্ৰাম যদি থাকে টেলিগ্ৰামত আপুনি আপডেটবিলাক পাই থাকিব। আৰু ভিডিঅ'টো ইমানেই আছিলে, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।